স্বাগতম জনাইছোঁ আপোনাক আমাৰ এন চাপোৰ আজিৰ এইটো ভিডিঅ'ত যদি আপোনাৰ পৰিয়ালত ৰেচন কাৰ্ড নাই আৰু যদি আপুনি নতুন ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিব বিচাৰে আপুনি কেনেকৈ এপ্লাই কৰিব পাৰিব নিউ ৰেচন কাৰ্ড এপ্লাই কৰাৰ বাবে আপোনাৰ কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব আৰু যদি আপুনি বিয়া পাতিছে আপোনাৰ গণ নম্বৰটো বেলেগ হৈছে বা আপোনাৰ পৰিয়ালটো আপুনি বেলেগ কৰিছে তেতিয়াহ'লে আপুনি নতুন ৰেচন কাৰ্ড এপ্লাই কৰিব পাৰিব কেনেকৈ এপ্লাই কৰিব লাগিব সবিশেষ তেতিয়া জানিব পাৰিব আজিৰ এইটো ভিডিঅ'ত আপুনি ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিবলৈ চেষ্টা কৰিব ভাল পালে লাইক কৰি দিব আৰু ফেন যদি আপুনি এতিয়াও আমাৰ যিটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাব্সক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কা কাষতে তেওঁলোকে বেল আইনটো প্ৰেছ কৰি অল নটিফিকেশ্যনটো অন কৰি ৰাখিব যাতে আপুনি আমাৰ নতুন ভিডিঅ' নাই মই বিচাৰিছো যে আমাৰ অসমত ৰেচন কাৰ্ড অনলাইন এপ্লাই কৰাৰ সুবিধা দিয়া হোৱা নাই যদি নেক্সটত কেতিয়াবা আপডেট আহে নতুন এপ্লাই কৰাৰ সুবিধা অনলাইনত দিয়া হয় মই এটা ভিডিঅ' বনাই আপোনাক দেখুৱাই দিম এতিয়া আপুনি অফলাইনতে ৰেচন কাৰ্ড এপ্লাই কৰিব লাগিব কেনেকুৱা এপ্লাই কৰিব পাৰিব ইয়াৰ বাবে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব আহক আমি এতিয়া জানিলো এইটো হৈছে অফিচিয়েল ৱেবছাইট ইয়াত দিয়া চাওক যদি আপুনি ৰেচন কাৰ্ড এপ্লাই কৰিব বিচাৰে আপুনি এপ্লাই কৰিব পাৰিব কিন্তু আপুনি আপোনাৰ পৰিয়ালৰ মহিলা মুৰববীৰ নামত আপুনি এপ্লাই কৰিব লাগিব আৰু যদি আপোনাৰ পৰিয়ালত মহিলা মুৰববী নাই তেতিয়াহ'লে কিন্তু আপুনি আপোনাৰ পৰিয়ালৰ যিজন মুৰববী হ'ব তেওঁৰ নামত আপুনি এপ্লাই কৰিব পাৰিব লগতে আপোনাৰ পৰিয়ালৰ বছৰ ইনকাম এক লাখতকৈ কম হ'ব লাগিব ৰেচন কাৰ্ড এপ্লাই কৰাৰ বাবে ছটা ডকুমেণ্টৰ প্ৰয়োজন হ'ব নাম্বাৰ ওৱান ডিটেইল্ড পাৰ্টিকুলাৰ্ছ অফ ফেমিলি মেম্বাৰ্ছ আপোনাৰ পৰিয়ালৰ সকলো সদস্যৰ ডিটেইলছ এখন ফৰ্মত লিখি দিব লাগিব আৰু সেইখন ফৰ্মৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ আপুনি ভিডিঅ' ডেছক্ৰিপশ্যন এতিয়া লিংকত ক্লিক কৰি আপুনি ফৰ্মখন ডাউনলোড কৰিব পাৰিব তো আপুনি এতিয়া ডাউনলোড কৰিব নাযাব আকৌ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই লওক আৰু বহুত কেইটা অপশ্যন আছে আৰু ভিডিঅ'টো শেষত মই আপোনাক সেই ফৰ্মখন এটা ডেম' দেখুৱাম আৰু ফৰ্মখিনি আপুনি ক'ত জমা দিব লাগিব সেইটো বিষয়ে আলোচনা কৰিম নাম্বাৰ টু হৈছে যদি আপোনাৰ পৰিয়ালত দহ বছৰৰ তলত সৰু ল'ৰা ছোৱালী আছে আপুনি বাৰ্থ চাৰ্টিফিকেট দিব লাগিব নাম্বাৰ থ্ৰী আপুনি বুটাৰ তালিকাৰ চাৰ্টিফাই কবি বা আপুনি বোটাৰ তালিকাও দিব পাৰে নাম্বাৰ ফ'ৰ যদি আপুনি কিবা টেক্স পে' কৰি আছে আপুনি পে'ৰ ৰিচিভ বা আপুনি মাটিৰ খাজনা ৰচিদ দিব পাৰে নাম্বাৰ ফাইভ আপোনাৰ যে ৰেচন কাৰ্ড নাই সেইখিনি লিখি দিব লাগিব আপোনাৰ জি পি চেক্ৰেটাৰী লিখি দিলে হৈ যাব ত' আপুনি এইখন লিখাই ল'ব নাম্বাৰ ছিক্স আপোনাৰ এড্ৰেছ প্ৰুফ ইয়াত আপুনি পান কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ বেংক পাছবুক প'ষ্ট অফিচ পাছবুক মিউনিচিপাল হোল্ডিং ৰিচিপ্ট তাৰপাছত ইলেক্ট্ৰিচিটি বিল টেলিফোন বিল তো আপুনি পান কাৰ্ড বা আপোনাৰ বেংক পাছবুক দিব পাৰে ত' ফ্ৰেণ্ডছ এইখিনি হৈছে নতুন ৰেচন কাৰ্ড এপ্লাই কৰাৰ বাবে প্ৰয়োজনীয় ডকুমেণ্ট নাম্বাৰ টু দি আছে চাওক যিসকল ৰেচন কাৰ্ড হেৰাই গৈছে আৰু ৰেচন কাৰ্ড এপ্লাই কৰিব বিচাৰে তেখেতসকলৰ এই দুটা ডকুমেণ্টটোৰ প্ৰয়োজন হ'ব নাম্বাৰ থ্ৰিত দিয়া আছে চাওক ৰিকুৱাৰ্ড ডকুমেণ্ট ফৰ ছেপাৰেট ৰেচন কাৰ্ড মানে যিসকলৰ অলৰেডি ৰেচন কাৰ্ড আছে মানে এটা ফেমিলিত আছিলে আৰু যদি বিয়া পাতিছে বা ফেমিলিটো বেলেগ হৈ গৈছে তেখেতসকলে নতুন ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিব বিচাৰে তেখেতসকলৰ এইকেইটা ডকুমেণ্টটোৰ প্ৰয়োজন হ'ব মানে যিসকলৰ আগৰ পৰা ৰেচন কাৰ্ড নাম আছিলে কিন্তু এতিয়া পেমেণ্টটো বেলেগ হৈছে আৰু নতুন ৰেচন কাৰ্ডত এপ্লাই কৰিব বিচাৰে তেখেতসকলৰ এইকেইটা ডকুমেণ্টৰ প্ৰয়োজন হ'ব স্ক্ৰীণশ্বট কৰি ৰাখি দিব আৰু নিজে এবাৰ চাই ল'ব তেতিয়া মই আপোনাক দেখুৱাম যে ৰেচন কাৰ্ড এপ্লাই কৰাৰ ফৰ্মখন কেনেকুৱা এইখন হৈছে ৰেচন কাৰ্ড এপ্লাই কৰা ফৰ্ম এই ফৰ্মখনৰ লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যন দি দিছোঁ ভিডিঅ' ডেছক্ৰিপশ্যনত এতিয়া লিংকত ক্লিক কৰিলে এই ফৰ্মখন ডাউনলোড কৰিব পাৰিব ফৰ্মখন ডাউনলোড কৰাৰ পাছত আপুনি প্ৰিণ্ট আউট কৰাব আৰু এইখন এখন অসমীয়া ফৰ্ম হয় এইখন আপুনি নিজে ফিল আপ কৰিব পাৰিব একেবাৰে সহজ হয় ফৰ্মখন ফিল আপ কৰা এইখন ফৰ্ম ফিল আপ কৰাৰ পাছত মই যিকেইটা ছাপৰ্টিং ডকুমেণ্ট কৈছোঁ নিউ ৰেচন কাৰ্ড এপ্লাই কৰাৰ বাবে সেইখিনি আপুনি লগতে আপোনাৰ সুলভ মূল্যৰ দোকানীৰ হাতত আপুনি জমা দিব পাৰিব বা আপোনাৰ জি পি চেক্ৰেটাৰীৰ হাতত আপুনি জমা দিব পাৰিব তেখেতসকলে অফিচত জমা দিব বা আপুনি নিজে গৈ সমবায় অফিচত জমা দি দিব জমা দিয়াৰ পাছত প্ৰচেছটো অলপ দীঘলী হ'ব পাৰে কিন্তু আপোনাৰ যদি ডিটেইলছকেইটা কাৰেক্ট হয় তেতিয়াহ'লে ভেৰিফিকেশ্যন হ'ব আৰু ভেৰিফিকেশ্যন হোৱাৰ পাছত আপুনি ৰেচন কাৰ্ড পোৱাটো হাতাং ত' ফ্ৰেণ্ডছ এইখিনি আছিলে অফলাইন ৰেচন কাৰ্ড এপ্লাই কৰাৰ প্ৰচেছ যদি আপুনি এনেকৈ কৰে তেতিয়াহ'লে আপুনি ৰেচন কাৰ্ড পাব আৰু অনলাইন যদি কেতিয়াবা আপডেট আহে মই নেক্সট এটা ভিডিঅ' মই আপোনাক দেখুৱাই দিম আজিৰ এইটো ভিডিঅ' শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ কালি আকৌ লগ পোৱা দেখাৰে আজি মানতে সামৰি মাৰিলোঁ থেংক ইউ